এয়া রাজস্থানৰ যোধপুৰৰ কেন্দ্ৰীয় কাৰাগাৰ। এই কাৰাগাৰতে যোৱা দুনিশা ধৰি কাৰাবন্দী হৈ আছিল বলিউডৰ তাৰকা সলমান খান। কৃষ্ণখাৰ মিগয়া হত্যাৰ অভিযোগত সলমানক গ্ৰেপ্তাৰ কৰা হৈছিল। আদালতে 5 বছৰৰ বাবে কাৰাদণ্ডৰে দণ্ডিত কৰিছিল সলমান খানক। মাত্ৰ 50 ঘণ্টা জেলত থাকিবলগীয়া হ'ল সলমান খান। 5 বছৰৰ কাৰাদণ্ডৰ পৰিৱৰ্তে মাত্ৰ 50 ঘণ্টা কাৰাবাস। জামিন লাভ কৰিলে সলমান খানে। যোধপুৰ কাৰাগাৰৰ পৰা মুকলি আকাশৰ তলত সলমান। जो अभी म्यूचुअल के उनको 25-25 हजार के मुंचले 50 हजार की जमान दी गई है, साथ में जो हमारी तरफ से बहस रही उनको मानते हुए उन्होंने ये भी कंडीशन लगा दी है कि वो सलमान खान बगैर न्यायालय की अनुमति से बाहर छोड़ के बाहर नहीं जाएगा। न्यायालय अनुमति अभिहने विदेश सलमान 7 मे पुनः हाजिर हम लगे आदालत सखरे सलमान उसमें 7 मई 2018 को उन्हें पुनः न्यायालय में इसी न्यायालय में उपस्थित जो अधीनस्थ न्यायालय है और अपीलांट न्यायालय उसमें उपस्थित होकर हाँ व्यक्तिगत रूप से उन्हें उपस्थित रहना पड़ेगा। यह अदालत और बाहर दृश्य पुआर भगत यही अदालत उपस्थित हो सलमान और दुई भगनी किंतु अदालते घोषणा कर रायदान कर बियलि 2 बजार पीछते पुनर यह दृश्य सब বিয়লি 2 বজাৰ আগে আগে সলমানৰ 2 ভগ্নী পুনৰ আদালতত উপস্থিত হৈছে। আদালতে 3 বজাৰ লগে লগে সলমানৰ জামিনৰ ৰায়দান ঘোষণা কৰে। এয়া জেলৰ বাহিৰৰ দৃশ্য। অজস্ৰ অনুগামী ভিৰ হৈছে জেলৰ বাহিৰত। বলিউডৰ তাৰকাজনক স্বচক্ষে প্ৰত্যক্ষ কৰাৰ উদ্দেশ্যৰে এই লোকসকলৰ আগমন ঘটিছে। সলমানে জেলৰ বাহিৰৰ খাদ্য খাইছিল নে? 50 ঘণ্টা কি খাইছিল সলমানে? নিগরানী মে খানা যাতা আগে যাতা তো বাহার সে খানা নহি যা রা ইয়ে জেল প্রশাসন ইনকো উপলব্ধ করা রা। সন্ধ্যার ভিতরটি বিশেষ বিমান যোগে সলমান খান রওনা হয়েছে মুম্বাই। ইয়ার লগে লগে কেবাশ কোটি টাকার ক্ষতির পর রক্ষা লাভ করলে বলিউডের উদ্যোগে। ব্যুরো রিপোর্ট, DYT 65।